হেল্ল' স্মাৰ্ট লাৰ্নাৰ্ছ সকলোকে স্বাগতম। মই যিদৰে এটা প্ৰমিছ কৰিছিলোঁ যে মই ফিজিক্সৰ বা বেলেগ ছাবজেক্টৰো তেনেকৈ মই এটা ছিৰিজ লৈ আহিম। চ' আজি ফিজিক্সৰ আমাৰ প্ৰথম চেপ্টাৰ। আচলতে প্ৰথম চেপ্টাৰ আমাৰ কি আছিল? প্ৰথম চেপ্টাৰটোত আমাৰ ইউনিট এণ্ড ডাইমেনশ্যনৰ পৰা ষ্টাৰ্ট হয়। কিন্তু ইয়াতে আমি বেছিক মেথছ এইবাবে লৈছোঁ কাৰণ বেছিক মেথছ যদি উইক হৈ থাকে তেন্তে আমি ফিজিক্সৰ পিছত আমি বহুত ট্ৰাবল ফিল কৰিবলগীয়া হয়, বহুত প্ৰব্লেমৰ আমি সন্মুখীন হ'বলগীয়া হয়। গতিকে বেছিক মেথছটো পূৰা একদম ফিল কৰি পঢ়িব লাগিব। ইয়াতে পূৰা তোমালোকক ফিল দিয়া হ'ব যে কিদৰে বেছিক মেথছটো আমি ইণ্টাৰেষ্টিং বনাব পাৰোঁ আৰু কেনেদৰে আমি কনচেপ্টবোৰ ক্লিয়াৰ কৰি আমাৰ টিপত ৰাখিব পাৰোঁ, যাতে আমাৰ পিছত যিমানেই ডাঙৰ প্ৰব্লেম আমাৰ ফিজিক্সত নাহক কিয় আমি কোনো ধৰণৰ প্ৰব্লেম নাপাওঁ। গতিকে ষ্টাৰ্ট কৰোঁ আজিৰ বেছিক মেথছ। ফাৰ্ষ্ট আমি বেছিক মেথছত পঢ়িম বায়নমিয়েল থিয়ৰেম। বায়নমিয়েল থিয়ৰেম আমি মেথছত পঢ়িছোঁ আগতে, আৰু এই বায়নমিয়েল থিয়ৰেমটো বহু ক্ষেত্ৰত আমি ব্যৱহাৰ কৰা দেখা পোৱা যায় যে বহু ক্ষেত্ৰত আমি ইয়াক ব্যৱহাৰ কৰোঁ। এতিয়া বায়নমিয়েল থিয়ৰেমটো ইয়াতে চোৱা, 1 + x² x হোল স্কুৱেৰ। ইয়াক যদি 1 + x হোল স্কুৱেৰ এইটোক আমি a + b হোল স্কুৱেৰ সূত্ৰত আমি যদি কৰোঁ, আমি পাম 1 + 2 × 1x অৰ্থাৎ a × b + x²। গতিকে a + b হোল স্কুৱেৰ সূত্ৰত আমি এইটো পালোঁ। আৰু ইয়াতে দিয়া হৈছে যদি এক্সৰ মান 1তকৈ খুব সৰু হয়, মানে ইমানেই সৰু যে এইটো মানে নেগলিজিবল, আৰু তেতিয়া আমি কি পাম? 1 + x² = 1 + 2x আমি তাক লিখিব পাৰোঁ তেতিয়া 1 + 2x বুলি। x² টাৰ্মটো আমি নেগলেক্ট কৰি দিব পাৰোঁ কাৰণ 1তকৈ এক্সৰ ভেলু এক্সটো 1তকৈ বহুতেই সৰু সেইবাবে। গতিকে এই যিটো কনচেপ্ট আছে এই কনচেপ্টটো আমি ফিল কৰিম। ইয়াতে এটা মই এক্সাম্পল লৈছোঁ, ছাপ'জ কেৰিয়াৰ আৰু লাভ। এতিয়া তোমালোকৰ কেৰিয়াৰ গঢ়াৰ সময়, গতিকে তোমালোকে এতিয়া বহুতে হাই ছেকেণ্ডেৰী পঢ়ি আছা। তাৰপিছত তোমালোকে যেতিয়া হাই ছেকেণ্ডেৰী পাছ কৰিবা তেতিয়া তোমালোকে হয়তো কোনোবাই JEE দিবা, কোনোবাই নীট দিবা বা তেনেকুৱা ধৰণৰ পৰীক্ষা, বা কোনোবাই হয়তো ভৱিষ্যতৰ ইঞ্জিনিয়াৰ বা ডক্তৰ হ'বা। কিন্তু এই সময়টো এনেকুৱা, আমি ক্লাছ 9-10তো পঢ়ি আহিছোঁৱেই, কৈশোৰ প্ৰাপ্তি। এই সময়খিনিত কি হয়, আমাৰ হৰম'নেল চেঞ্জেছ হয় বা তেনেকুৱা বহুতো কাৰণত আমাৰ কি হয়, আমাৰ এটা মনত ফিলিংছ আহিবলৈ ধৰে, বা যাক আমি কওঁ লাভ, কাৰোবাৰ প্ৰতি এট্ৰেকশ্যন আহা, যিটো আমি বহুতে আজি এট্ৰেকশ্যন আৰু লাভ একচুৱেলি বেলেগ হয়, বাট আমি ভাবিলোঁ এইটো এটা লাভ। চ' এতিয়া কেৰিয়াৰ আৰু লাভক যদি আমি হোল স্কুৱেৰ কৰোঁ, কেৰিয়াৰ + লাভ হোল স্কুৱেৰ, আমি কি পাম? কেৰিয়াৰ + টুৱাইচ লাভ, মানে a + b হোল স্কুৱেৰ সূত্ৰত যদি এইটো বহাই দিওঁ আমি পাম কেৰিয়াৰ + টুৱাইচ লাভ। বিকজ কেৰিয়াৰ ইজ গ্ৰেটাৰ দেন লাভ। মানে কি, তোমাৰ যিটো কেৰিয়াৰ হয় সেইটো সদায় কিন্তু লাভতকৈ বহুত ডাঙৰ। গতিকে লাভটোক আমি কি কৰিম? নেগলেক্ট কৰি দিম। মানে মই সেইটো কি কৈছোঁ বুজিছা তোমালোকে নিশ্চয়। মানে এই যিখিনি ওপৰৰ এই বস্তুখিনি বুজাবলৈ মই এইটো কৰিছোঁ, এই এক্সাম্পলটো লৈছোঁ যে কেৰিয়াৰ আৰু লাভৰ যেতিয়া কথা আহিব তেতিয়া আমি সদায় কাক প্ৰায়ৰিটাইজ কৰিম? কেৰিয়াৰক। লাভতকৈ বেছি কেৰিয়াৰক প্ৰায়ৰিটাইজ কৰিম। চ' বেচিকেলি এইখিনি বস্তুৱে বুজাবলৈ ইয়াতে মই এইটো দিছোঁ। এতিয়া চোৱা, x + Δx টু দি পাৱাৰ n, ইয়াক যদি আমি ভাঙোঁ কি পাম? x টু দি পাৱাৰ n। ইয়াক যদি ভাঙি দিওঁ, চোৱা, x টু দি পাৱাৰ n আৰু প্লাছ Δx টু দি পাৱাৰ x/x, মানে ইয়াক x টু দি পাৱাৰ nটো যদি বাহিৰত আনিম ইয়াত আমি কি পাম? 1+, অৰ্থাৎ বুজি পাইছা তোমালোকে, ইয়াক xেদি আমি ডিভাইড কৰিম, তো 1+ Δx/x টু দি পাৱাৰ n। চ' ইজ ইকুৱেল টু x টু দি পাৱাৰ n 1+ n Δx/x। এইটো বায়নমিয়েল থিয়ৰেম ইউজ কৰি আমি এইটো ৰিজাল্টটো পাইছোঁ। এই ৰিজাল্টটো ওপৰৰ থিয়ৰেমটোৰ লগত কম্পেয়াৰ কৰা তোমালোকে বুজি পাবা কেনেকৈ আমি পালোঁ। ইয়াতে চোৱা, Δx ইজ লেছ দেন, মানে ইমানে লেছ মানে কি নেগলিজিবল, এক্সতকৈ বহু সৰু হয় Δx। Δx মানে x আৰু Δxটো কি হয়? ডিফাৰেঞ্চ হয় একচুৱেলি। তো ই এক্সতকৈ ইমানে সৰু যে মানে নগণ্য আৰু। চ' আমি এনেকৈ বস্তুটো পাওঁ।
সো নেক্সট চোৱা 1 মাইনাছ এক্স টু দি পাৱাৰ n ইয়াক আমি লিখিব পাৰোঁ 1 মাইনাছ এন এক্স ওপৰত যেটো আমি পালোঁ বায়নোমিয়েল থিওৰেমৰ ভিত্তিত এইখিনি আমি কৰি আছোঁ সো 1 মাইনাছ এক্স টু দি পাৱাৰ মাইনাছ এন যেতিয়া থাকিব ইয়াতে চোৱা মাইনাছ এক্স টু দি পাৱাৰ এন হ'ল মাইনাছ এন এক্স হ'ল কিন্তু ইয়াতে মাইনাছ মাইনাছ আছে তো মাইনাছ মাইনাছ কি হ'ব প্লাছ হ'ব তো 1 প্লাছ এন এক্স পাম আমি কাৰণ ইয়াতে মাইনাছ আছে ইয়াতে চোৱা ইয়াতে মাইনাছ থাকোঁতে ইয়াতে মাইনাছ আহিছে কিন্তু ইয়াতে এনৰ লগতো মাইনাছ আছে গতিকে মাইনাছে মাইনাছে প্লাছ হৈ যাব তো 1 প্লাছ এন এক্স 1 প্লাছ এক্স টু দি পাৱাৰ মাইনাছ এন ইয়াতে কি হ'ব 1 মাইনাছ এন এক্স কাৰণ ইয়াতে প্লাছ আছে ইয়াতে মাইনাছ আছে প্লাছে মাইনাছে মাইনাছ গতিকে এইখিনি ক্লিয়াৰ হ'ল আই হোপ সকলোৰে সো নেক্সট আহিছোঁ ইয়াৰ পিছৰ পাৰ্টটো মানে ইম্পৰ্টেণ্ট কিছুমান ফৰ্মুলা ইয়াতে মই দিছোঁ একেইটাতো আমি আগতেও পাইছোঁ তথাপি মই এবাৰ ৰিভিজনৰ বাবে দি দিছোঁ যাতে পিছত আমি যিকোনো ধৰণৰ নিউমেৰিকেল যেতিয়া আমি কৰিম তেতিয়া আমি ইয়াক ব্যৱহাৰ কৰি আমি সহজতে ৰিজাল্টবোৰ পাব পাৰোঁ a প্লাছ বি হোল স্কুৱেৰ a স্কুৱেৰ প্লাছ বি স্কুৱেৰ প্লাছ 2ac ab এইটো আমি আগতো পঢ়িছোঁ আচলতে এই গোটেইকেইটাই পঢ়িছোঁ আগতে আমি তথাপি এবাৰ ৰিভিজনৰ কাৰণে a মাইনাছ বি হোল স্কুৱেৰ ইকুৱেল টু a স্কুৱেৰ প্লাছ b স্কুৱেৰ মাইনাছ 2ac ab a স্কুৱেৰ মাইনাছ b স্কুৱেৰ ইজ ইকুৱেল টু a প্লাছ b হোল a মাইনাছ b হোল a প্লাছ b হোল কিউব ইকুৱেল টু a কিউব প্লাছ b কিউব প্লাছ থ্ৰাইছ ab হোল a প্লাছ b a মাইনাছ b হোল কিউব is equal to a cube minus b cube minus thrice ab whole a minus b ইয়াতে চোৱা প্লাছ আৰু মাইনাছৰ খালি ডিফাৰেন্সটো বাকিখিনি একেই থাকিব ষ্ট্ৰাকচাৰটো একেই সো a cube plus b cube equal to a plus b whole a square plus b square minus ab whole সো এইটো হৈছে a cube plus b cube আৰু a cube minus b cube ইয়াৰে সেম ষ্ট্ৰাকচাৰ হ'ব খালি ইয়াতে সাইনটো চেঞ্জ হৈ গৈছে চোৱা ইয়াতে a plus b আছিল ইয়াতে a minus b হৈছে আৰু ইয়াতে চোৱা ইয়াতে মাইনাছ ab আছিল ইয়াতে প্লাছ ab হৈছে বাকিখিনি একেই থাকিব সো ইয়াত চোৱা নেক্সট আমি আহিছোঁ এপি সিৰিজলৈ এপি সিৰিজ মিন্স এৰিথমেটিক প্ৰগ্ৰেশ্যন সিৰিজ তোমালোকে পাইছা সমান্তৰ প্ৰগতি তাৰপিছত তোমালোকে এইটো অসমীয়াটো মই ঠিক একজেক্ট পাহৰি গ'লোঁ আচ্ছা মই এইটো তোমালোকক মই কৈ দিম এইটো আৰু অসমীয়াটো তো তোমালোকে ইয়াতে চোৱা এপি সিৰিজত কেনেকৈ আমি উলিয়াম যে নেক্সট টাৰ্ম ইজ ইকুৱেল টু প্ৰিভিয়াছ টাৰ্ম প্লাছ কমন ডিফাৰেঞ্চ এতিয়া নেক্সট টাৰ্ম যেটো থাকিব আমাৰ ইয়াতে চোৱা a প্লাছ d a প্লাছ 2d a প্লাছ 3d a প্লাছ 4d ইয়াতে চোৱা নেক্সট টাৰ্ম ইজ ইকুৱেল টু প্ৰিভিয়াছ টাৰ্ম ইয়াৰে প্ৰিভিয়াছ টাৰ্ম কোনটো আৰু কমন ডিফাৰেঞ্চ কোনটো প্ৰিভিয়াছ টাৰ্ম কোনটো ইয়াৰে a আৰু কমন ডিফাৰেঞ্চ কি a প্লাছ d মাইনাছ a মানে ইয়াৰ পৰা এইটো মাইনাছ কৰিলে যেটো পাম সেইটো হৈছে কমন ডিফাৰেঞ্চ বুজি পাইছা নিশ্চয় a প্লাছ d ৰ পৰা a টো যেতিয়া মাইনাছ কৰিম যেটো পাম সেইটো হৈছে কমন ডিফাৰেঞ্চ অৰ্থাৎ দুটাৰ মাজৰ ব্যৱধানটো কিমান ডিফাৰেঞ্চটো কিমান সো হেনেকৈ আমি ফাৰ্ষ্ট উলাই লম নেক্সট টাৰ্মটো তো এটা চোৱা এটা এক্সাম্পল দিছে 2 5 8 11 14 17 সো অন মানে এইটো এটা সিকুৱেন্সত গৈ আছে মানে 2 5 8 11 14 17 আৰু থাকিব এনে টাৰ্মলৈ তো এইটো হৈছে কি এইটো এটা এক্সাম্পল তাত ডি হৈছে কি কমন ডিফাৰেঞ্চ ডি মিন্স কমন ডিফাৰেঞ্চ মানে কমন ডিফাৰেঞ্চ আমি কেনেকৈ ওলাম 5 minus 2 কিমান হ'ল 5 minus 2 3 তো 8 minus 5 কিমান 3 সো তোমালোকে সব গোটেইটা এটা পিছৰ টাৰ্মটোৰ পৰা আগৰ টাৰ্মটো মাইনাছ কৰা গম পাবা তোমালোকে কিমান ডিফাৰেঞ্চ হৈ আছে সেইটো হৈছে কমন ডিফাৰেঞ্চ তো কমন ডিফাৰেঞ্চ ওলাম আমি কেনেকৈ nth টাৰ্ম মাইনাছ n minus 1 টাৰ্ম মানে এইটো nth টাৰ্মটো লৈ তাৰ পৰা আমি n minus 1 টাৰ্মটো মাইনাছ কৰি দিলে আমি কি পাম আমি পাম অৰ্থাৎ ইয়াত এইটোই কৈছে যে সেকেন্ড যেটো nth টাৰ্ম সাপোজ 17 ৰ পৰা আমি 17 n minus 1 টাৰ্ম কোনটো ইয়াৰে 14 তো আমি কিমান পাম 17 minus 14 কিমান পাম 3 তো হেতু হৈছে আমাৰ ডিফাৰেন্স অৰ্থাৎ d ইয়াতে সোৱা tn is equal tn to হৈছে লাস্ট টাৰ্ম tn মানে লাস্ট টাৰ্ম আৰু a to হৈছে ফাৰ্স্ট টাৰ্ম n minus 1 into d n minus 1 হৈছে n2 হৈছে নম্বৰ অফ টাৰ্ম আৰু d মানে হৈছে কমন ডিফাৰেন্স সো এইখিনিত আই হোপ তোমালোকে বুজি পাইছা এতিয়া আমি উলাব লাগে sn উলাব লাগিব sn উলাব লাগিলে আমি কি কৰিম n/2 ইয়াৰে n হৈছে নম্বৰ অফ টাৰ্ম সো n/2 2a plus 2ac plus n minus 1 into d সো এই ফৰ্মুলাটো আমি যেতিয়া বহাম আমি sn ৰ মান পাম
সো ইয়াতে এটা ইম্পৰ্টেণ্ট নোট এটা আছে চোৱা যে n ইজ ইকুৱেল টু নাম্বাৰ অফ টাৰ্মছ নট লাষ্ট টাৰ্ম মানে কি n মানে লাষ্ট টাৰ্মটো নুবুজায় n মানে হৈছে নাম্বাৰ অফ টাৰ্ম মানে কেইটা সংখ্যা তাত আছে টাৰ্ম কেইটা আমি পাম তাত এই যিটো আমাৰ সিকুৱেন্সটো এপি সিৰিজটো এই সিৰিজটোত আমি কেইটা টাৰ্ম পাইছোঁ সেইটো হৈছে নাম্বাৰ অফ টাৰ্মটো হৈছে n টাৰ্ম ইয়াত এইটো নুবুজায় যে n মানে লাষ্ট টাৰ্ম সো ইয়াতে নেক্সটটো চোৱা জিপি সিৰিজ মানে জিঅমেট্ৰিক প্ৰগ্ৰেশ্যন ইয়াতে চোৱা জিপি সিৰিজৰ নেক্সট টাৰ্ম ইজ ইকুৱেল টু প্ৰিভিয়াছ টাৰ্ম ইনটু কমন ৰেচিঅ' ইয়াতে নেক্সট টাৰ্মটো ওলাব লাগিলে কি কৰিম আমি কমন ৰেচিঅ'ক প্ৰিভিয়াছ টাৰ্মৰ সৈতে পূৰণ কৰিম ইয়াৰ যদি উল্টাকে দিওঁ আমি কি পাম ইয়াতে চোৱা এটা এক্সাম্পল প্ৰথমে এক্সাম্পলৰ সহায়ত আমি বুজো আৰ স্কুৱেৰ আৰ কিউব আৰ টু দি পাৱাৰ 4 সো এই এটা সিকুৱেন্স জিপি সিৰিজ এটো জিপি সিৰিজৰ সিকুৱেন্স তো ইয়াতে চোৱা 16 8 4 2 1 1/2 1/4 সো অন সো ইয়াতে আমি ওলাব লাগি r ইয়াতে আমি কি ওলাইছিলো d মানে ডিসটেন্স কমন ডিফাৰেন্সটো ইয়াতে ডিসটেন্স আৰু ইয়াতে ওলাম কমন ৰেচিঅ' যাক আমি r এৰে ডিনোট কৰিম সো r ওলাব লাগিলে আমি কি কৰিম nth টাৰ্ম বাই n - 1 টাৰ্ম সো ইয়াতে চোৱা 1/r বাই a কিমান পাম r গতিকে তোমালোকে ধৰিব পাৰিছা নিশ্চয় ইয়াতে sum is equal to 1/1 - r valid when r is less than 1 মানে সামটো ওলাব লাগিলে আমি কি কৰিম a/1 - r কৰি দিম তেতিয়া আমি সামটো পাম আৰু কেতিয়া ভ্যালিড হ'ব ই যেতিয়া r টো 1 তকৈ সৰু হ'ব এতিয়া এক্সাম্পলটো চোৱা 1 1/2 1/4 1/8 1/16 সো অন সো ইয়াতে প্ৰথমে সামটো চোৱা সাম আমি কেনেকৈ ওলাম ইয়াতে পাইছো a/1 - r তো সেই ফৰ্মুলা মতে আমি যদি বহু ইয়াতে বহলে a কি পাম আমি a হৈছে ইয়াতে 1 আৰু 1 - r ইয়াতে 1 - r কিমান পাইছো আমি 1/2 কেনেকৈ 1/2 1/4 ৰ পৰা -1/2 কৰি চোৱা তোমালোকে 1/4 - 1/2 তেতিয়া হলে কি পাম আমি 1/2 সো 1/1 - 1/2 তো আমি পাম কিমান 1/1/2 ইয়াক যদি আমি সিম্পলিফাই কৰো আমি কিমান পাম 2 সো r is equal to -1/2 আৰু সাম কিমান হ'ব 1/1 - -1/2 is equal to 1/3/2 is equal to 2/3 অৰ্থাৎ ইয়াতে তোমালোকে সিকুৱেন্সটো নিশ্চয় বুজি পাইছে কেনেকৈ ওলাম আমি প্ৰথমে আমি এপি সিৰিজত কৰিছিলো কি আমি কমন ডিফাৰেন্স d ডিনোট কৰিছিলো তাক আমি d ওলাওতে আমি কি কৰিছিলো আমি পিছৰ টাৰ্মটোৰ পৰা আগৰ টাৰ্মটো মাইনাস কৰি দিছিলো তেতিয়া আমি তাৰ মাজত ডিফাৰেন্সটো পাইছিলো ইয়াত কি কৰিম ডিভাইড কৰিলে জিপি সিৰিজত ডিভাইড কৰিলে আমাৰ কমন ৰেচিঅ'টো ওলাব তাৰ পিছত আমি বাকিখিনি উলিয়াব পাৰিম সো বেসিক ম্যাথছৰ আজি আমি শিকিলো কি আজি আমি শিকিলো আমাৰ এপি সিৰিজ জিপি সিৰিজ আৰু লগতে বায়োনোমিয়েল থিওৰেম এই যিটো আমাৰ পোৰশন আছে বেসিক ম্যাথছ আসলতে এই বেসিক ম্যাথছৰ পোৰশনটো বহুতেই মানে হিউজ হয় কাৰণ ইয়াত সকলো ম্যাথছৰ ফৰ্মুলাৰ পৰা আদিকে আটাইবোৰ ইয়াত থাকিব গতিকে এইটোত অকমান সময় প্ৰয়োজন হ'ব গতিকে মই সকলোকে অনুগ্ৰহ কৰিলো অলপ পেশেন্স ৰাখিবা তোমালোকৰ এক্সাম আহি আছে মই জানো সো হেইটো পইণ্ট অফ ভিউৰ পৰা মই চাই যিমান সোনকালে পাৰো মই বাকি লেকচাৰসমূহ দিবলৈ চেষ্টা কৰিম তোমালোকে খালি পেশেন্স নাহাৰাবা বাস তোমালোকে এইখিনি চোৱা এইখিনি চাই মই কোৱেশ্চন তোমালোকক দিম মই কোৱেশ্চন তোমালোকে প্ৰেক্টিস কৰা আৰু বাকি নেক্সট পাৰ্টসমূহ অতি সোনকালে আহি আছে ইয়াত কমেও 10টা মান আমি পইণ্ট পঢ়িব আছে 10টা মান আমি বেসিক ম্যাথছৰ এতে ডিফাৰেন্সিয়েচন আহিব আছে ট্ৰিগোনোমেট্ৰিক ফাংচন ইন্টিগ্ৰেশন বহুতখিনি আছে বেসিক ম্যাথছৰ গতিকে সকলোখিনি আমি পঢ়িব লাগিব কাৰণ সকলোখিনি আমাৰ ব্যৱহাৰ হ'ব পিছত গতিকে সকলোখিনি জানিব লাগিব সো আজিলৈ এইখিনিয়ে আৰু বাকি পাৰ্ট ওয়াইজ মই দি যাম বেছি দীঘলীয়া ভিডিও মই কৰা নাই যাতে তোমালোকৰো বেছি অসুবিধা নহয় আৰু গতিকে তোমালোকে হেইমতে চাই যোৱা আৰু বাকিসমূহ ভিডিও এনেকৈ আহি থাকিব গতিকে ধন্যবাদ আজিলৈ মানে